ছাত্ৰ-ছাত্ৰীসকল ষ্টুডেণ্ট হিচাপে তোমালোকৰ জীৱনৰ লক্ষ্য কি বাৰু জীৱনত সাকসেস হোৱা হয়নে নহয় আৰু বৰ্তমান সময়ত তাৰ কাৰণে তোমালোকৰ লক্ষ্য হ'ল পৰীক্ষাত ভাল নম্বৰ পোৱা নহয় জানো গতিকে জীৱনত সফল হ'বলৈ হ'লে বা পৰীক্ষাত ভাল নম্বৰ পাবলৈ হ'লে আমি আমাৰ মেন্টালিটি আমাৰ মানসিকতাৰ বিষয়ে জনাটো বৰ দৰকাৰী কিয় জানানে আমি আমাৰ মনৰ হিচাপত চলো আমি আমাৰ মনে ভাবা ধৰণে আমি কাৰ্য কৰো কিন্তু আমি ভাবি নাচাওঁ যে আমাৰ মেন্টালিটি কি আমাৰ মানসিকতা কি আমি যি ভাবিছো সেইমতে যদি আগবাঢ়ি যাওঁ তেনেহলে আমি জীৱনত সফল হ'ম নে নহম গতিকে ষ্টুডেণ্ট হিচাপে তোমাৰ মানসিকতা কেনে হ'ব লাগে এই কথাটো জনাটো তোমাৰ কাৰণে প্ৰয়োজন নহয় জানো যদি আজি এই আলোচনাৰ দ্বাৰা তুমি এই কথাটো নিৰ্ধাৰণ কৰি ল'ব পাৰা মোৰ মতে নিশ্চয় তোমাৰ সুবিধা হ'ব আৰু যদি কৰবাত তোমাৰ মানসিকতা তোমাৰ মেন্টালিটিৰ কিবা প্ৰবলেম আছে তেনেহলে আজিৰ এই আলোচনাৰ যোগেদি তুমি হেতু ভালদৰে জানিব পাৰিবা আৰু ক'ত তোমাৰ প্ৰবলেম আছে সেইখিনি যদি জানি লোৱা আৰু তাৰ কাৰণে উচিত ব্যৱস্থা ল'ব পাৰা তেনেহলে নিশ্চয় জীৱনত তুমি আগবাঢ়ি যাব পাৰিবা আৰু পৰীক্ষাত ভাল ৰিজাল্ট কৰিব নিশ্চয় পাৰিবা গতিকে ষ্টুডেণ্ট হিচাপে আমাৰ মেন্টালিটি কেনে হ'ব লাগে আমি এবাৰ চেক কৰি চাওঁ হাসন এবাৰ এছাম সাইন্টিষ্টে ষ্টুডেণ্টৰ মেন্টালিটি চেক কৰিবৰ কাৰণে তেওঁলোকে এটা পৰীক্ষা কৰিছিল আৰু তাৰ কাৰণে তেওঁলোকে কি কৰিলে জানানে তেওঁলোকে এছাম ষ্টুডেণ্ট গোটালে আৰু ষ্টুডেণ্টখিনিক সকলোকে একেটা প্ৰশ্ন সকলো ষ্টুডেণ্টকে সুধিলে আৰু কোৱেশ্চনটো একেবাৰে সহজ কিন্তু সেই এটা সাধাৰণ প্ৰশ্নৰ ভিত্তিতে সাইন্টিষ্টসকলে ষ্টুডেণ্টৰ মেন্টালিটি কি তেওঁ নিৰ্ধাৰণ কৰি উলিয়াইছিল আৰু তাৰ পৰা তেওঁলোকে 4টা ক্যাটাগৰীৰ ষ্টুডেণ্ট সিলেক্ট কৰি উলিয়ালে গতিকে প্ৰথম সাম ষ্টুডেণ্টক তেওঁলোকে মাতিলে আৰু তেওঁলোকক কি প্ৰশ্ন সুধিলে বাৰু তেওঁলোকক সুধিলে why do you study তুমি কিয় পঢ়িছা প্ৰশ্নটো শুনিবলৈ সহজ নহয় জানো কিন্তু এই আনসাৰটোৰ দ্বাৰা তেওঁলোকে নিৰ্ধাৰণ কৰিছিল যে ষ্টুডেণ্টজনৰ মানসিকতা কি আৰু তেওঁ আগলৈ গৈ কি কৰিব প্ৰথম সাম ষ্টুডেণ্টে কি উত্তৰ দিলে বাৰু প্ৰথম সাম ষ্টুডেণ্টে ক'লে I study because my parents have told me to study I study because my teachers have told me to study hey student সকলে এজনকে প্ৰত্যেকই ক'লে যে মই পঢ়ো কাৰণ মোক টিচাৰে পঢ়িবলৈ কয় মোৰ মা দেউতাই পঢ়িবলৈ কয় হি কাৰণে পঢ়ো আৰু যদি মই নপঢ়ো তেতিয়া মোক তেওঁলোকে গালিগালাজ কৰে বা মাৰপিট কৰে গতিকে এই ষ্টুডেণ্ট সকলে কি কাৰণে পঢ়ে তেওঁলোকে ভয়ত পঢ়ে মাক দেউতাকৰ ভয়ত টিচাৰ্ছৰ ভয়ত এই ষ্টুডেণ্ট সকলে পঢ়ে গতিকে এই ষ্টুডেণ্ট সকলক সাইন্টিষ্ট সকলে এটা নাম দিলে আৰু তেওঁলোকে কি নাম দিলে জানানে তেওঁলোকে এই ষ্টুডেণ্ট সকলৰ নাম দিলে লোৱাৰ ষ্টুডেণ্ট আৰু তেওঁলোকৰ যেহেতু মেন্টালিটি একেবাৰে লো লেভেলৰ গতিকে তোমালোকে নিজেই নিৰ্ধাৰণ কৰা নিজেই ভাবি লোৱা যে এওঁলোকে আগলৈ গৈ কি কৰিব এওঁলোকৰ ভৱিষ্যত কি হ'ব তোমালোকে হয়তো অলপ চিন্তা কৰি চালি বুজি পাবা তাৰ পাছত সাইন্টিষ্টসকলে দ্বিতীয় গুড ষ্টুডেণ্টক মাতিলে আৰু তেওঁলোককো একেই প্ৰশ্ন কৰিলে why do you study তুমি কিয় পঢ়িছা তেতিয়া এই দ্বিতীয় সাম ষ্টুডেণ্টে কি উত্তৰ দিলে জানানে তেওঁলোকে ক'লে এজনকৈ প্ৰত্যেকই I study because I need good marks I study because I need good percentage তেওঁলোকে ক'লে যে তেওঁলোকে ভাল নম্বৰ পাবৰ কাৰণে ভাল পাৰ্চেন্টেজ পাবৰ কাৰণে তেওঁলোকে পঢ়ে আৰু তাৰ কাৰণে তেওঁলোকক মাক দেউতাকে এপ্ৰিচিয়েট কৰে তেওঁলোকক টিচাৰ্ছ সকলে এপ্ৰিচিয়েট কৰে বা তেওঁলোকৰ ৰিলেটিভছ সকলোৱে তেওঁলোকক পঢ়িবৰ কাৰণে উৎসাহ দিয়ে আৰু তেওঁলোকে আৰু এটা কথা ক'লে যে সকলোৱে যিহেতু পঢ়ে যদি তেওঁলোকে নপঢ়ে মানুহে তেওঁলোকক হাঁহিব গতিকে তেওঁলোকে পৰিৱেশটো ঠিকে থাকে ৰাখিবৰ কাৰণে পঢ়ে আৰু তেওঁলোকে বিশেষকৈ গুড মাৰ্কছ আৰু গুড পাৰ্চেন্টেজৰ কাৰণে পঢ়ে গতিকে এছাম ষ্টুডেণ্টক সাইন্টিষ্টসকলে এটা নাম দিলে আৰু তেওঁলোকৰ নাম দিলে এভাৰেজ ষ্টুডেণ্ট
গতিকে এছাম ষ্টুডেণ্টে যিহেতু মাৰ্কছৰ কাৰণে পঢ়ে আনক কাৰোবাক দেখুৱাবৰ কাৰণে পঢ়ে গতিকে এই ষ্টুডেণ্টৰ ভৱিষ্যতটো তোমালোকে নিশ্চয় দেখিবলৈ বা বুজিব পাৰিছা তেওঁলোকৰ ভৱিষ্যত কি হ'ব আনক দেখুৱাবৰ কাৰণে বা গুড মাৰ্কছৰ কাৰণেহে তেওঁলোকে পঢ়ে তাৰ পাছৰ ষ্টুডেণ্টসমূহ সাইণ্টিষ্টসকলে মাতিলে আৰু তেওঁলোককো একেটা প্ৰশ্নকে সুধিলে যে why do you study আৰু তেওঁলোকে কি উত্তৰ দিলে তেওঁলোকে উত্তৰ দিলে I study because I love study I study because I enjoy study মই পঢ়ি ভাল পাওঁ মই পঢ়াটো এনজয় কৰোঁ সেইকাৰণে মই পঢ়োঁ I want to be a topper in the exam মই এক্সামত টপ কৰিব বিচাৰোঁ So I study very hard সেইকাৰণে মই কি কৰোঁ খুব ভালকে পঢ়া শুনা কৰোঁ আৰু এছাম ষ্টুডেণ্টক সাইণ্টিষ্টসকলে এটা নাম দিলে তেওঁলোকৰ নাম কি দিলে বাৰু তেওঁলোকক নাম দিলে ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট কি কাৰণে নাম দিলে ব্ৰিলিয়েণ্ট যিহেতু তেওঁলোকে কাৰোবাৰ ভয়ত নপঢ়ে কাৰোবাক দেখুৱাবৰ কাৰণে নপঢ়ে গুড মাৰ্কছ বা গুড পাৰ্চেণ্টেজৰ কাৰণে নপঢ়ে তেওঁলোকে কিয় পঢ়ে তেওঁলোকে পঢ়ি ভাল পায় কাৰণে পঢ়ে গতিকে এছাম ষ্টুডেণ্টক সাইণ্টিষ্টসকলে নাম দিলে ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট তাৰ পাছত একেবাৰে কম সংখ্যকহে ষ্টুডেণ্ট থাকি গ'ল আৰু এছাম ষ্টুডেণ্টক সাইণ্টিষ্টসকলে সুধিলে why do you study তুমি কিয় পঢ়িছা তেওঁলোকে কি উত্তৰ দিলে জানানে তেওঁলোকে উত্তৰ দিলে I study but I don't know why I actually don't study তেওঁলোকে কি ক'লে আমি পঢ়ো কিন্তু আমি নাজানো আমি কি কাৰণে পঢ়িছো I want to learn something I want to do something in my life I want to contribute something in this world so I want to learn more and more so that I can achieve more and more and I can serve more and more এই ষ্টুডেণ্ট সকলে পৃথিৱীখনৰ কাৰণে কিবা এটা দি যাব খোজে তেওঁলোকে জানিবৰ কাৰণে কিবা এটা শিকিবৰ কাৰণে তেওঁলোকে পঢ়ে আৰু এনেকুৱা ধৰণৰ ষ্টুডেণ্টবিলাকে হিষ্ট্ৰী ক্ৰিয়েট কৰে আৰু এই ষ্টুডেণ্টবিলাকক সাইণ্টিষ্টসকলে নাম দিলে জিনিয়াছ ষ্টুডেণ্ট গতিকে তোমালোকে দেখিলা যে আমি 4 প্ৰকাৰৰ ষ্টুডেণ্টৰ মেণ্টেলিটি দেখিলোঁ এবিধ ষ্টুডেণ্টক পালে আমি লোৱাৰ ষ্টুডেণ্ট ছেকেণ্ড বিধ হ'ল এভাৰেজ ষ্টুডেণ্ট থাৰ্ড বিধ হ'ল ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট আৰু ফৰ্থ বিধ হ'ল জিনিয়াছ ষ্টুডেণ্ট গতিকে তুমি এতিয়া নিজেই নিৰ্ধাৰণ কৰা যে তুমি কোনটো কেটেগৰীৰ ষ্টুডেণ্ট হয় যদি তুমি নিজকে দেখিছা যে তুমি লোৱাৰ বা এভাৰেজ ষ্টুডেণ্টৰ শাৰীত আছা তেনেহ'লে এতিয়াও তোমাৰ দেৰি হোৱা নাই তুমি মাত্ৰ তোমাৰ মেণ্টেলিটিটো চেঞ্জ কৰিব লাগিব আৰু তুমি কাৰোবাক দেখুৱাবৰ কাৰণে নহয় কাৰোবাক বা গুড মাৰ্কছ গুড পাৰ্চেণ্টেজৰ কাৰণে নহয় তুমি পঢ়ি ভাল পোৱাৰ কাৰণে পঢ়িবলৈ আৰম্ভ কৰিব লাগিব আৰু যদি তুমি পঢ়ি ভাল পোৱাৰ কাৰণে পঢ়িবলৈ আৰম্ভ কৰা তেনেহ'লে প্ৰত্যেকটো কথাই তোমাৰ ভাল লগা হ'ব আৰু প্ৰত্যেকটো বিষয় তোমাৰ কাৰণে ইণ্টাৰেষ্টিং হৈ গৈ থাকিব প্ৰত্যেকখন কিতাপ বা প্ৰত্যেকখন কিতাপৰ প্ৰত্যেকটো টপিক তোমাৰ ভাল লগা হৈ আহিব আৰু লাহে লাহে যেতিয়া তুমি তাৰ মাজত একেবাৰে সোমাই যাবা তুমি ক'ব নোৱাৰাকৈ এটা ভাল ৰিজাল্ট কৰিব পাৰিবা অৰ্থাৎ তুমি নিজকে ব্ৰিলিয়েণ্ট ষ্টুডেণ্টৰ শাৰীলৈ লৈ যাব লাগিব মুঠৰ ওপৰত তোমালোকে যদি নিজকে ব্ৰিলিয়েণ্ট ষ্টুডেণ্টৰ শাৰীলৈ আনিব বিচাৰা তেনেহ'লে ব্ৰিলিয়েণ্ট ষ্টুডেণ্টবিলাকৰ কিছুমান কোৱালিটি আছে যিখিনি তুমি ফ'ল' কৰিবলৈ যত্ন কৰিব লাগিব আৰু তেওঁলোকৰ বিশেষ কোৱালিটিবিলাক কেনেধৰণৰ বাৰু তেওঁলোকৰ কোৱালিটিবিলাক এনেকুৱা যে যদি তেওঁলোকে কিবা এটা টপিক পঢ়িছে তাক বুজি পোৱা নাই তেনেহ'লে সেই বিশেষ টিচাৰজনক লগ কৰি হ'লেও তেওঁলোকে সেই টপিকটো ভালদৰে বুজি লয় আৰু বুজি মেলি তাৰ ওপৰত তেওঁলোকে নিজাববীয়াকৈ এটা নোট তেওঁলোকে লিখাৰ প্ৰেক্টিছ কৰে আৰু সেইটো তেওঁলোকে সেই বিশেষ টিচাৰজনৰ হতুৱাই কাৰেকশ্যন কৰাই যদি ক'ৰবাত ভুল আছে অৰ্থাৎ তেওঁলোকে নিজকে চেক কৰে যে তেওঁলোক ৰাইট ডাইৰেকশ্যনত আছে নে নাই দ্বিতীয় তেওঁলোকে ফ'ল' কৰা গুণটো হৈছে যে তেওঁলোকে ডেইলি এটা গোল ৰাখে ডেইলি টাৰ্গেট ৰাখে আৰু সেই টাৰ্গেটটো তেওঁলোকে প্ৰত্যেক দিনে ফুলফিল কৰিবলৈ যত্ন কৰে তৃতীয়টো তেওঁলোকৰ এটা ভাল গুণ আছে সেইটো হৈছে তেওঁলোকে যিখিনি কাম কৰে পঢ়া কামটো এই পঢ়া কামটোকে
তেওঁলোকে ৰেগুলাৰ কৰে আজি কৰা কামটো আজিয়ে কৰে আজিৰ কামটো তেওঁলোকে কালিলৈ পেলাই নথয় অৰ্থাৎ ৰেগুলাৰ তেওঁলোকে প্ৰেক্টিছ কৰে গতিকে এই তিনিটা কোৱালিটি যদি তোমালোকে নিজকে ভাবিছা যদি তুমি ব্ৰিলিয়েন্ট ষ্টুডেন্ট হয় ইট ইজ ওকে দেন देयर इज नो প্ৰবলেম যদি তুমি এভাৰেজ বা লোৱাৰ ষ্টুডেন্ট হয় তেনেহলে তুমি এই কথাবিলাক ফলো কৰিবলৈ যত্ন কৰা আৰু তোমালোকে নিশ্চয় নিজকে সেই ব্ৰিলিয়েন্ট ষ্টুডেন্টৰ হাইলৈ উন্নীত কৰিব পাৰিবা আৰু ব্ৰিলিয়েন্ট ষ্টুডেন্ট যেনেদৰে তেওঁলোকে পঢ়াটো এনজয় কৰে তেনেদৰে আগলৈও তেওঁলোকে এটা ব্ৰিলিয়েন্ট কেৰিয়াৰ গঢ়ি তুলিব পাৰে গতিকে তোমালোকে চিন্তা কৰাৰ প্ৰয়োজন নাই জিনিয়াছ ষ্টুডেন্ট হবৰ কাৰণে বৰ্তমান সময়ত বাৰু তোমালোকে হেতুৰ ওপৰত বিশেষ চিন্তা কৰিব নালাগে আৰু তোমালোকে যত্ন কৰা যাতে তোমালোকে নিজকে ব্ৰিলিয়েন্ট ষ্টুডেন্টৰ হাৰিলৈ আনিব পাৰা আৰু নিজৰ পঢ়াৰ কোৱালিটি ইমপ্ৰুভ কৰিব পাৰা বুজি পালানে গতিকে ইয়াৰ পাছৰ ভিডিঅ'বিলাকত মই তোমালোকক জীৱনত সফল হ'বৰ কাৰণে বা পৰীক্ষাত ভাল ৰিজাল্ট কৰিবৰ কাৰণে আৰু কিছু বহুত কথা তোমালোকক জনাবলৈ আছে সেইবিলাকৰ ওপৰত মই তোমালোকক কম আজিলৈ মই ভিডিঅ'টো ইমানতে সামৰিছোঁ